হাতিয়ে বিপদ চপাইছে খাটি খোৱা কৃষকৰ নিশা হলে পকা ধান খাবলৈ আহে বন্য হস্তি বন বিভাগৰ গুৰুত্বহীনতাৰ বাবে কলিয়াবৰত হাতি খেদিবলৈ ওলাই আহিল গয়া ৰাইজ জনাঞ্চলত দিহহাৰা গজৰাজ টৰ্চ লৈ হাতি খেদা অভিযান গয়াৰ কাজিৰঙাৰ পৰা ওলাই অহা বন্য হস্তিয়ে উপদ্ৰৱ চলাইছে কলিয়াবৰত পথাৰত ধান খাই তহিলং কৰি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে নিশা পাৰ হৈছে বন্য হস্তি বিঘাই বিঘাই পথাৰৰ ধান খাই তহিলং কৰিছে বন্য হস্তিয়ে হাতত টৰ্চ লাইট লৈ পথাৰত হাতি খেদিবলৈ ওলাই আহিছে গাঁৱৰ যুৱক টিং বজাই হাতি খেদিছে গঞাই হাতি খেদিবলৈ বন বিভাগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত অসহায় গঞা ধান আমাৰ 7 বিঘামান ইটাৰে খালে এই যোনটো ৰাঙলু এৰিয়াত পৰে এইটো 7 বিঘামান আমাৰ খাইছে ধান 23 বিঘা মাটি কৰিছিলোঁ 7 বিঘামান ধান আমাৰ হাতীয়ে খাইছে এইবাৰ আমি যিটো জাগ দেখা পাইছোঁ আপোনাৰ 40-50টামান আছে হাতী ডেইলি আহি আছে ডেইলি প্ৰত্যেক দিনা এতিয়া ওলাইছে হাতী আছে পথাৰতে আছে বিগত এসপ্তাহে বন্য হস্তিৰ বৃহৎ জাকে উপদ্ৰৱ চলাইছে ৰাঙলুৰ পাহাৰগুৰি আৰু তেঁতুলগুৰি পথাৰত নিশা হলেই দাঁতি কাষৰীয়া ধাননৈ পথাৰলৈ ওলাই আহে কাজিৰঙাৰ বন্য হস্তি কুলিয়াবৰৰ প্ৰতিভাকৰ দাস News18 অসম নৰ্থ ইষ্ট চাকৰিক লৈ অনিশ্চয়তাত ভুগিছে ৰাজ্যৰ প্ৰায় 2000 টিউটৰ শিক্ষকে মাত্ৰ 10,000 টকাৰ পাৰিতোষিক পোৱা এইসকল টিউটৰ শিক্ষকৰ পৰ্যাপ্ত ডিগ্ৰীৰ বাবে চাকৰি হেৰুওৱাৰ উপক্ৰম হৈছে যাৰ বাবে এতিয়া চৰকাৰৰ মুখলৈ চাই ৰৈছে এইসকল দুৰ্ভগীয়া শিক্ষক চাকৰি হেৰুওৱাৰ উপক্ৰম হৈছে ৰাজ্যৰ টিউটৰ শিক্ষকৰ নিৰ্ধাৰিত সময় উকলিছে প্ৰয়োজনীয় ডিগ্ৰী লোৱাৰ আৰ্থিক দৈন্যতাও আনিছে তীব্ৰ হতাশা বহু আন্দোলন বহু আৰ্তনাদৰ অন্তত ৰাজ্যৰ প্ৰায় 2000 অপ্ৰাদেশীকৃত শিক্ষকক চৰ্ত সাপেক্ষে টিউটৰ শিক্ষক হিচাপে নিযুক্তি দিছিল শিক্ষা বিভাগে মাহে 10,000 টকাৰ পাৰিতোষিকেৰে 2021 বৰ্ষত নিযুক্তি দিছিল এইসকল শিক্ষকক কিন্তু দিন যোৱাৰ লগে লগে চৰম হতাশা আৰু দৈন্যতাই জুৰুলা কৰিলে শিক্ষকসকলক কিয়নো চুক্তি অনুসৰি 5 বছৰৰ ভিতৰত সকলো শিক্ষকে DLED পাঠ্যক্ৰম ল'ব লাগিব কিন্তু চৰকাৰৰ সেই নিৰ্দেশনাৰ পূৰ্বে ৰাজ্যৰ সকলো মহাবিদ্যালয়ত বন্ধ আছিল DLEDৰ নামভৰ্তি যাৰ বাবে বিমূৰত পৰে শিক্ষকসকল 5 বছৰৰ ভিতৰত আমাৰ যিখিনি নৰ্মছ অৰ্হতা আমাক তাৰমানে গাত কৰিব দিছিলে ইতিমধ্যে গৈ গৈ 3 বছৰ হ'ল মাত্ৰ সমূহত আছে 2 বছৰ এই 2 বছৰ পাৰ হৈ যোৱাৰ পাছতো নিশ্চয় আমাক তাৰমানে কি টিউটৰৰ পৰা আমাক টিচাৰ গঢ়া তাৰমানে কথা দিছিলে গতিকে আমাৰ হাতত সময় নাই মাত্ৰ 2 বছৰ আছে এতিয়া DLED এটা প্ৰশিক্ষণ কৰিব লাগে 2 বছৰ হয় গতিকে এই 2 বছৰত আমি কেনেকৈ তাৰমানে কি DLED প্ৰশিক্ষণ কৰিব পাৰোঁ সেইটো তাৰমানে কি আমি চেষ্টা কৰি আছোঁ আৰু তাৰ কাৰণে আজি সদৌসম ভিত্তিত এখন কেন্দ্ৰীয় কমিটি আমি গঠন কৰিলোঁ আৰু এই কেন্দ্ৰীয় কমিটিৰ দ্বাৰাই আমি চৰকাৰক কেনেকৈ অৱগত কৰিব পাৰোঁ কথাখিনি আমাক অন্তত ডিপুটেশ্যনত আমাক DLEDৰ ব্যৱস্থা কৰি দিয়ক ইতিমধ্যে সময়সীমাৰ 3 বছৰ উকলি যোৱা শিক্ষকসকলে এতিয়া দুশ্চিন্তাত দিন পাৰ কৰিবলগীয়া তেওঁলোকৰ প্ৰশ্ন আমি ক'ত পাঠ্যক্ৰম গ্ৰহণ কৰিম DLEDৰ একেখন বিদ্যালয়তে একাংশ শিক্ষকৰ দৰমহা আৰু তেওঁলোকৰ পাৰিতোষিকৰ তাৰাতম্যক লৈও দুখ প্ৰকাশ কৰে এইসকল শিক্ষকে আমাৰ টিউটৰসকলৰ অৱস্থা বহুত বেয়া স্কুললৈ যাব লাগিব ৰেগুলাৰ আকৌ আহিব মানে বাহিৰা কাম কৰিব নোৱাৰোঁ এতিয়া বাকী হাজিৰা কৰিব নোৱাৰা হ'লোঁ এজন হাজিৰা কৰা মানুহে মিস্ত্ৰীয়ে যোগালীয়ে 500 টকা পায় আমাক দি আছে কিবা 300 টকা 333 টকা হা তেতিয়াহ'লে আমি কেনেকৈ চলিম মানে আমাৰ মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ কৰিব বিচাৰিছোঁ অন্ততঃ আমাৰ টিউটৰ যিখিনি টিউটৰ মানে হেৰি আছে DLED ল'বলৈ আছে তেওঁলোকক প্ৰশিক্ষণৰ ব্যৱস্থা এটা কৰি দিয়ে বুলি আমাৰ ফালৰ পৰা অনুৰোধ থাকিলে কেমেৰাত অঞ্জন ডেকাৰ সৈতে বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট 5 দিনে গণি শেষ কৰিব পৰা নাই কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ ধন আয়কৰে জব্দ কৰা 300 কোটি টকা গণিবলৈ নিয়োগ কৰিছে 3টা বেংকৰ 50 জন কৰ্মচাৰী টকা গণিবলৈ আনিয়ে আছে কেছ কাউণ্টিং মেচিন কংগ্ৰেছী সাংসদ তথা ব্যৱসায়ী ধীৰাজ চাহুৰ বাসগৃহত আয়কৰ বিভাগৰ অভিযান আজি 5 দিনৰ দিনাখনো আয়কৰ বিভাগে চলাই অভিযান
আৰু এই অভিযান কালত জব্দ কৰা হৈছে 290 কোটি টকা। পুৱাৰ ভাগতে ধীৰাজ চাহুৰ বাসগৃহত আয়কৰ বিভাগে অভিযান চলায়, ৰাছিৰ বাসগৃহত অভিযান চলায় আৰু উৰিষ্যাৰ পৰা অহা দলে চলাইছিল অভিযান। আমাৰ পাছ 176 বেগ আয়া থা, অভি 140 বেগ আমাৰ আজ অফ নাও ও কমপ্লিট হো গয়া হে অর 36 বেগ হে জো আজ কমপ্লিট হোগা। মেন পার কা বোলেঙ্গে তো অভি কল ভি থা অর আজ ভি দো দিন ছুটি থা, লেকিন হম জো নিয়ার বাই ব্রাঞ্চেস হে ওহিং সে স্টাফ লেকে আয়ে হে অর লগভগ 50 স্টাফ আমারা এনগেজ হুয়ে হে কাউন্টিং মে অর মেশিন জো আয়া হে ব্রাঞ্চ সে হম লেকে আয়ে হে উসকো ফির হমকো ভেজনা পড়েগা। মেশিন অভি 40 করিব 40 মেশিন আয়া হে, 25 মেশিন অভি ইউজ মে হে অর 15 মেশিন ব্যাকআপ মে হে। এই চাৰিটা দিনত 290 কোটি টকা জব্দ কৰা হৈছে ধীৰাজ চাহুৰ বাসগৃহৰ পৰা। লগতে এবস্তা সোণৰ আৰু হীৰাৰ আ অলংকাৰো জব্দ কৰিছে আয়কৰ বিভাগে। সিকিউরিটি কে লিয়ে আইটি ডিপার্টমেন্ট অ্যারেঞ্জ কিয়ে হ্যাঁ, জো সিআইএসএফ আর পুলিশ অথরিটি ও অভি সিকিউরিটি মে হ্যাঁ, তো উনকা নিগরানি মে আমারা জো কাউন্টিং চল রহা হ্যায় ও স্মুথলি চল রহা হ্যায়। আজি পঞ্চম দিনার অভিযানত 300 কোটি অতিক্রম করেছে। সিআইএসএফে কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলা, ধীরাজ চাহুর ঘরত পুয়ারে পৰা আয়কর দলে চলাইছে অভিযান, ঝাড়খণ্ড উড়িষ্যার লগতে পশ্চিমবঙ্গতো আয়কর বিভাগের অভিযান। তিনি রাজ্যত আছে চাহুর ধনের গোপন ভাণ্ডার, উড়িষ্যা ঝাড়খণ্ডত সুরার ব্যবসায় আছে চাহুর পরিয়ালর। ৰাজ্যত একেনিশাই সংঘটিত হৈছে দুটাকৈ এনকাউণ্টাৰৰ ঘটনা। কমলপুৰ আৰু কাছাৰত অপৰাধীৰ বিৰুদ্ধে গৰজি উঠিল আৰক্ষীৰ মাৰণাস্ত্ৰ। কমলপুৰত কুখ্যাত ডকাইত আৰু কাছাৰত গুলীবিদ্ধ হৈছে সুপাৰী মাফিয়া। একেনিশাই দুটা এনকাউণ্টাৰ, কমলপুৰ আৰু কাছাৰত গৰজি উঠিল আৰক্ষীৰ পিষ্টল। কমলপুৰত বাইহাটা আৰক্ষীৰ গুলীচালনাত ঢলি পৰিল কুখ্যাত ডকাইত, কাছাৰৰ কৰুচুৰাত গুলীবিদ্ধ বাৰ্মিজ চুপাৰী মাফিয়া। বাৰ্মিজ চুপাৰীৰ অবৈধ বেহাৰ লগত জড়িত থকাৰ সন্দেহত শুকুৰবাৰে গুমৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল জসীমুদ্দিনৰ লগতে জাবিৰ হুছেইনক। কেইবাঘণ্টা ধৰি মাৰাথন জনাৰ পাছত শনিবাৰে নিশা 3 বজাত আৰক্ষীয়ে শিলচৰলৈ নিছিল জাবিৰ হুছেইনক, কিন্তু আদবাটতে পলোৱাৰ চেষ্টা কৰোঁতে বাধ্য হৈ জাবিৰ হুছেইনক গুলী চলোৱা বুলি ভাষ্য আৰক্ষীয়ে, কিন্তু বিপৰীত ভাষ্য জাবিৰ হুছেইনৰ পৰিয়ালৰ। বাৰ্মিজ চুপাৰীৰ অবৈধ বেহাৰ সৈতে জাবিৰ হুছেইন কোনো কাৰণতে জড়িত নহয় বুলি দাবী কৰিলে ভাতৃয়ে। ৰিয়েল হিচাপে আমাৰ বাইক কোনো ড্ৰাইভাৰ নাই, এ ব্যৱসায়ী মানুহ। প্লাছ আমাৰ লগে সেই জোতাৰৰ দোকান আছে আমাৰ। এখন বৰ্তমানে কয়লাৰ ব্যৱসায় কৰে লাটুমাই, আমাৰ মেঘালয় আমাৰ জোতাৰ দোকান আছে, আমাৰ জোতাৰ দোকানৰ লগেও আমাৰ বাইক জড়িত। ভাতৃৰ মতে জাবিৰ হুছেইন নামৰ দুজন লোক আছে কাছাৰ জিলাত। ভুল বুজাবুজিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে কয়লা ব্যৱসায়ী জাবিৰ। কয়লাৰ ব্যৱসায়ীক অবৈধ বাৰ্মিজ চুপাৰী ব্যৱসায়ী সজাই এনকাউণ্টাৰ কৰা কাৰ্যক ধিক্কাৰ দিলে ভুক্তভোগী পৰিয়ালে। একটা আছে তোমাৰ খালাইনৰ চিণ্ডিকেট জাবিৰ, মূলতেৰে কয়লাৰ ইয় আছিল। আগে যখন কয়লা যখন আহিতো বিনা ইয় আহিতো কাগজে বিনা নথি পত্ৰ আহিতো, তখন কোৰ আছিল, তখন কোন জাবির হুসেন এদিন কইছেন, প্রথমে আনার পরে কইছেন আমার এইটাও কইছেন যে নিকিটার বর্মা সুপারির গাড়ির ড্রাইভার। একে নিখায় কমলপুরর পুথিমারিত আরক্ষীর গুলিত ধলি পড়িল কুখ্যাত ডকাইত দিলীপ বিশ্বাস। শুক্রবারে বরপেটার পর বাইহাটা আরক্ষীয়ে গ্রেপ্তার করেছিল দিলীপক। এদিন জেরার পাছত শনিবারে নিশা দিলীপক লৈ সতীর্থ বাবু আলীক বিচারি অভিযান চলাইছিল বাইহাটা আরক্ষীয়ে। সেই অভিযানকালতে পলোৱাৰ চেষ্টা কৰোঁতে দিলীপ বিশ্বাসক গুলি চলোৱা বুলি ভাষ্য আরক্ষীয়ে। আৰক্ষীৰ গুলীয়ে সু ভৰি বিদ্ধ কৰা দিলীপ বিশ্বাস সম্প্ৰতি ভৰ্তি হৈ আছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত। একে নিশাই ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাত আৰক্ষীৰ দুটা এনকাউণ্টাৰক লৈ সৃষ্টি হৈছে তীব্ৰ বিতৰ্ক। বাইহাটা চাৰিআলিৰ পৰা শ্ৰীমন্ত দাস আৰু শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। যিকোনো মুহূৰ্তত পৰাজয় বৰণ কৰিব ম্যানমাৰৰ সামৰিক শাসক জোনটাই। ইতিমধ্যে ম্যানমাৰৰ 65% অঞ্চল নিজৰ দখললৈ আনিছে বিদ্ৰোহী শক্তি আৰু জনগণ সমৰ্থিত PDF-এ।
এই প্রতিবেদন আগবাই দিনটির শিরোনামের বিদায় লিছো। নমস্কার। সুবুরিয়া রাষ্ট্র মিয়ানমার, এই সুবুরিয়া রাষ্ট্র মিয়ানমার যে শাসন ব্যবস্থা জুন্তা সরকার অর্থাৎ সামরিক শাসকে চলাই আছে, যিকোনো মুহূর্তত সামরিক শাসক জুন্তার শাসনের বাকজরির পর শাসনভার গুছি যাব। এই সম্ভাবনা এটা প্রকট, কিয়নো 65% অধিক মিয়ানমারের অঞ্চল ইতিমধ্যে বার্মিজ আর্মি অর্থাৎ জুন্তা সরকার হাতৰ পৰা নিজৰ হাতলৈকে লৈ গৈছে জনগণ সমৰ্থিত পিপুলস ডিফেন্স ফোর্স আৰু তাত যিসমূহ সশস্ত্র বিদ্রোহী সংগঠন আছে সেইসমূহৰ হাতলৈকে গুচি গৈছে। এতিয়া কথা হল, বাকি থকা এই অঞ্চলচোৱাত নিজৰ ক্ষমতা প্রতিপত্তি অক্ষুণ্ণ ৰখাৰ বাবে বিভিন্ন পন্থাৰে জুন্তা সরকারে অর্থাৎ সিনিয়র জেনারেল মিন আং লাইঙে অহর্নিশে আক্রমণ চলায় নিজের ক্ষমতা কুটিগত করে রখার চেষ্টা অব্যাহত রাখিছে। এই ক্ষেত্রে ভারত সরকার শরণাপন্ন হয়েছে সিনিয়র জেনারেল মিন আং লাইং, আর ঠিক একদরে চীনের সৈতেও এক সম্পর্ক স্থাপন করে যুদ্ধ যাতে বন্ধ করব পারি আর রাজনৈতিক আলাপ আলোচনার মাজেরে পিপুলস ডিফেন্স ফোর্স আর সশস্ত্র বিদ্রোহী সংগঠন সমূহের সঙ্গে আলোচনার জড়িয়ে সমস্যা সমাধান করার আগ্রহ প্রকাশ করেছে সিনিয়র জেনারেল মিন আং লাইং। এইগুলিয়ে মিন আং লাইং যীগীর নেতৃত্বত বিগত 2021 পহিলা ফেব্রুয়ারির পর তাত সামরিক জুন্তা বাহিনীর সরকার চলি আছে। গণতান্ত্রিক শাসন ব্যবস্থা নচ্ছেদ করে সামরিক শাসক শাসন চলা এইগুলি মিন আং লাইং বর্তমান বিপদত পড়েছে। যিকোনো মুহূর্তত বাকি যিসমূহ অঞ্চল নিজের কব্জা রাখিছে সেইসমূহ যাতে হেরাই না যায় তার প্রতি লক্ষ্য রাখি ভারত সরকারের সঙ্গে আলোচনা করেছে বা চীনের সহায় ভিক্ষা মারিছে। ভারত সরকারে স্পষ্ট ভাষায় সিনিয়র জেনারেল মিন আং লাইঙক সদয় করেছে যে তাত দেশখনত পুনের ফেডারেল ডেমোক্রেসি স্থাপন করব লাগে, আর এই ক্ষেত্রে ফেডারেল ডেমোক্রেসি স্থাপন করার ক্ষেত্রে ভারত সরকার আগ্রহী আর এই ক্ষেত্রে সহায় সমর্থন অনাগত দিনত পড়ে যাব বলে উল্লেখ করেছে। কিন্তু কথা হল, সিনিয়র জেনারেল মিন আং লাইঙে নিজের শাসন ব্যবস্থা দেশখনত অটুট রাখার বাবে যি মদগর্বী শাসন ব্যবস্থা চলাইছে, এয়ার স্ট্রাইক দেশের বিভিন্ন প্রান্তর নিজের মানুষের উপরতে পড়ে গেছে, তাত ইতিমধ্যে বিগত এটা মাহত এমাহ সময়সাত 300 অধিক লোক তাত নিহত হয়েছে, সাধারণ মানুষ নিহত হয়েছে, হাজার হাজার লোক তাত আহত হবলগীয় পরিবেশের সূচনা হয়েছে, 350,000 অধিক লোকে দেশ এই বিভিন্ন দেশত পলায়ন করেছে, আমার ভারতের মিজোরামত প্রবেশ করেছে 40,000 অধিক লোকে, আমার মণিপুরের কামজং সীমান্তরে আন্তঃরাষ্ট্রীয় সীমান্তরে তাতে 1,000 অধিক লোক আজি তাত প্রবেশ করে আশ্রয় আছে। ঠিক একদরে থাইল্যান্ডলৈকে বহু লোক প্রবেশ পলায়ন করেছে, চীনের সৈতেও বিভিন্ন লোক চীন সীমান্তরে পলায়ন করেছে। এনে প্রেক্ষাপটত বার্মিজ আর্মির যে শাসন বর্বরিচিত শাসন, সেই শাসন ব্যবস্থা সন্দর্ভত সমগ্র বিশ্বয়ে বিভিন্ন সময়ত বিভিন্ন প্রতিক্রিয়া প্রকাশ করে আছে, আর এনে সন্দিক্ষণতে রাষ্ট্রসংঘর তরফের পর বারম্বার বার্মিজ জুন্তা সরকার সামরিক শাসকক মানবাধিকার ভঙ্গ নকৰি দেশখনের নিজের দেশের উপরতে অত্যাচার নচলাবলৈ বার্মিজ জুন্তা সরকারের সতর্ক করে আছে। কিন্তু নাসুরবান্দা বার্মিজ জুন্তা অর্থাৎ সিনিয়র জেনারেল মিন আং লাইং ইতিমধ্যে এখনের পাছত এখন শহর বার্মিজ আর্মি কব্জার পর নিজের কব্জালে লই গেছে জনগণ সমর্থিত পিপুলস ডিফেন্স ফোর্স আর যিসমূহ সশস্ত্র বিদ্রোহী সংগঠন আছে সেইসব।